নমস্কাৰ, মই হিমাংগই পুনৰ এটা নতুন ছুটি ব্লগলৈ স্বাগতম জনাইছোঁ সকলোকে। আৰু আজি এটা বিশেষ কাৰণত গুৱাহাটীলৈ গৈ আছোঁ, আৰু গুৱাহাটী কিয় গৈ আছোঁ আচলতে সকলোৱে চালে গম পাব। আৰু গুৱাহাটী গৈয়ে থাকোঁ, কিন্তু ভাবিলোঁ আজিৰ ভিডিঅ'টো কৰি থওঁ, পাছত ভাল লাগিব কেতিয়াবা। আৰু এইখিনিতে এটা খুব ধুনীয়া ঘটনা ঘটিল। আচলতে উৰাজাহাজ এখন বহুত ওচৰেৰে গ'ল, সেইটো ভাবিহে আচলতে ভয় খালোঁ, কাৰণ কোনোদিন দেখা নাছিলোঁ মই তেনেকৈ। আৰু গুৱাহাটী বুলি ক'লে মনলৈ আপোনালোকৰ কেনেকুৱা ভাৱ আহে কমেণ্টত জনাব। মই কিন্তু সৰুৰে পৰা বহুত ইচ্ছা আছিল যে গুৱাহাটীলৈ অহাৰ, আৰু গুৱাহাটী আহিয়ে থাকোঁ, কিন্তু ভাবিলোঁ আজি ভিডিঅ'টো কৰোঁ যিহেতু ইমান ধুনীয়া মালিগাঁও ফ্লাইঅভাৰখনো হৈ গ'ল, আৰু ওখ ওখ বিল্ডিংবোৰো আচলতে খুব ধুনীয়াকৈ হ'ল। এতিয়া আমি আহি পালোঁ ডেষ্টিনেশ্যন। আচলতে এতিয়া ফাষ্টফুড খাবলৈ আহিছোঁ আমি, আৰু ফাষ্টফুড খালোঁ, ভাল লাগিল। আৰু এতিয়া আহিছোঁ আচল কথাত, মই আহিছোঁ আজি ডিজিলেপ 24, আৰু মোৰ পেহীৰ ল'ৰা আমাৰ প্ৰিয়মদা এইটো আহিল। এতিয়া আছোঁ আমি ডিজিলেপ 24 গুৱাহাটীত, বহি আছে মজা। আৰু যেতিয়া এইবোৰ দেখা পাওঁ আৰু কিবা এটা অনুপ্ৰেৰণা পাওঁ, গতিকে আপোনালোকেও ভিডিঅ'টো চাই অনুপ্ৰেৰণা পাব, যিহেতু আমাৰ প্ৰিয়মদাক মই আগৰ পৰাই পাই আহিছোঁ, সৰুৰ পৰা পাই আহি আছোঁ, কেনেকুৱা এটা পৰিৱেশৰ পৰা আহি আজি কেনেকুৱা এটা প্ৰতিষ্ঠানত আছে। গতিকে খুব ভাল লাগে যেতিয়া এনেকুৱা এটা দেখা পাওঁ নিজৰ মানুহবোৰক, আচলতে ভাল লাগে। এতিয়া আমাৰ কথোপকথন চলি আছে সকলোৰে মাজত, চাওক। আমি ইণ্টাৰভিউৰ কাৰণে সাজু হ'লোঁ, কি ইণ্টাৰভিউ আমি নাজানো, খালি ইণ্টাৰভিউ এটা দিম আৰু। ইফালে আমাৰ কপিল খুৰা আছে, কপিল খুৰাকো ধুনীয়া এটা ইণ্টাৰভিউ কলম আনি ইফালে হিৰকদাৰ লগত চলি আছে, ধেমালি কৰিছোঁ, কাৰণ কিয় প্ৰিয়মদাহঁতৰ নতুন কিছুমান চেটআপ আনিছে, গতিকে সেইটো সি দেখুৱাই আছিল, আৰু তাক ভাবিলেও অলপমান আমিও অলপ চাই লওক কেনেকুৱা কি ছিষ্টেম, যিহেতু ভাল লাগে এইবোৰ দেখা পালে। আৰু খুব ধুনীয়াকৈ আচলতে আগুৱাই গৈছে কামবোৰ, আৰু প্ৰফেচনেলকৈ যিহেতু ষ্টাৰ্ট কৰিছে, গতিকে আপোনালোকে চাব ডিজিলেপ 24 আৰু মৰম দিব, আৰু লগতে মোকো মৰম দিব। আৰু এনেকৈ আৰু আছোঁ আৰু, যিহেতু লগৰ লগত বন্ধুৰ মাজত যিহেতু আড্ডাটো মেইন, গতিকে আড্ডা লাগে যাতে যাওঁ, আৰু ভাল লাগে আচলতে এনেকুৱা এটা মুহূৰ্ত। আৰু খানা দানা আমাৰ চলি গ'ল, আৰু খানা খালোঁ, খানা খোৱাটো আচলতে দেখুওৱা নহ'ল যিহেতু এটা আমি ৰুমত, বেলেগ ৰুমত খালোঁ আচলতে। আৰু তাৰপিছত আমি অফিচত আকৌ আহিলোঁ, আৰু প্ৰিয়মদা কিবা কিবি দেখুৱালোঁ, ফটো উঠিলোঁ, আমি সকলোৱে ফটো উঠিলোঁ একেলগে, আৰু আপোনালোকে চাব পাৰে খুব ধুনীয়া ধুনীয়া ফটো, আপোনালোকে ইনষ্টাগ্ৰামতো দেখি আছে, গতিকে আপোনালোকে ইনষ্টাগ্ৰামতো মোক ফ'ল' কৰি থৈ দিব কিছুমান ভাল ভাল ফটো চাবৰ কাৰণে, আৰু ফেচবুকতো ফ'ল' কৰি থৈ দিব। আৰু এইখিনিয়ে আজিৰ ভিডিঅ'টোত, গতিকে আপোনালোকে চাব পাৰে, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। লগ পাই আছোঁ আকৌ নতুন এটা ছুটি ব্লগত, বাই বাই।